So guys, ya manu kita saya sesobok ya, sobe aja ekdom sobore mon biar sobe emosional ya se. Aduh ya Aita, Borma, iya saya sesobore syukur panen ulah ya. Aduh, ki kuri bo, kata himen hoy. Guys, kini jadi sih mana neko lagi untuk bawa boy, sobe ekdom syukur panen ulah kita ulah se. Jina kosilu jam jina dua nasilu tu aji gue tu aji naik kuli bye bye. To video tu continue koi thakok ami kot gue asu aji kot thakin ki nai sob dekhai asu. Podumoni narikoli hek baro bare bidai janabo. Podumoni salam dia. Hek baro bare narikoli bahi mane ghoror rajok soboke namaskar di dise. To soboke bhale bhale rakhok. Guhani tare to eta ashirbad dija. To guru da ase ei mur koli jatu soboke iri pele eta jabo lagibo aru mur aru ejon koli ja college goise. Ta lokku napalor hi ako kali ahibo tetia lobham ami. Tetia ei dujon ase minmoy ase aru buli ase to hiote jabo etia mok agbora dibole. To bolok guys bahut emotional etia mok kole tun hobo to murut jabo lagibo Kajirongat etu kane malikor ghorot etia goi asu to apun loke sai thakibo aru video kita bye didi sobe oi ta bye bye di तो गैस ऐसे नहीं है ऐता गाँव दूधे हाथी तो सारी माँ धोरी आसील है तो सारी माँ धोरी आसील है तो कहने हाथी तो ते घुसी घुसे तो सबौरे माने बहुत बेहाल लगिया से सबे कुनबा चांदिया से कुनबा बहुत मन बेहाल करिया से तो गैस आपको वहाँ बस राही बोले सस्ता करी माँ को याद था कि मुहाबस राही पहले ऐसे नहीं गैस saya থাকি গলা আমাৰ নারিকলি যোৱা বাট ইয়াৰ পৰা 400 মিটাৰ আগতে আছে নারিকলি মন্দিৰ মানে নারিকলি সফটু মেইন সফটু তো এতিয়া আমাৰ হাতিটো এইফালে যাব এইফালে আজি গৰমেৰা হ'ল তো গাইছ ইয়া এতিয়া বৰ্তমান আমি পুনিয়াত আছো পুনিয়া ক্রস হৈ পেলাই গৰমেৰা এন্ট্রি মাৰিমা তো নারিকলি আৰু পুনিয়া গাঁও দুটা মৰমৰ গাঁও আমি এতিয়া পাছ হৈ আহিলো অলৰেডি আৰু এটা গাঁও আছে আমাৰ মৰমৰ গাঁও মানে আমাৰ নিজৰেই গাঁও বুলি ক'ব লাগিব আমি চাৰিটা মা ধুনীয়াকৈ আছিলোঁ মিলি জুলি তো এতিয়া গৰমেৰা যাই আছো গৰমেৰা পাৰ কৰি পেলাই হাতিটো বান্ধিম আৰু এইয়া ড্ৰেন খানিছে এই ড্ৰেনত আহিব ৱাটাৰ সাপ্লাইৰ পাইপ চৰকাৰে এটো বহুত ধুনীয়া এটা কাম কৰিছে প্ৰত্যেক গাঁৱতে এটা এখন এখন ৱাটাৰ সাপ্লাইৰ ব্যৱস্থা কৰি দিছে এই আগাছ আমি আহি পালোঁ গৰৈমাৰা এইটো হৈছে গৰৈমাৰা আমি এইফালে হাতী বান্ধিছিলোঁ এইটো বাটেদি গৈ সেই অলপ আগতে গৈ পেলাই হাতী বান্ধিছিলোঁ তো বাই বাই গৰৈমাৰা ৰাইজসকল যদি ভিডিঅ'টো চাইছে তেনেহ'লে কমেন্ট করে জানাবো তো গাইস হাতি আজি দিন বিদায় লৈছে আর মই কালি রাতি পা বিদায় লম বার বার মই হুট বাই বাই টাটা দিব লাগিব তোর মত এই আই গিতম কাপড় কাপড়টা সে গামোসা এইটা গামোসা কিছুমান মানুহ হাতে তলে দি পার হৈছে এই গামোসা কিটা মাহ মানে সন্মান জনাইছে মাহতো দি পেলাই লগতে কিবা এটা পইচাও দিয়ে বেগত কাপোৰ কানি ধোৱা দিলো আৰু এইটো ষ্টিংটো চাই আছে এই ষ্টিংটো এটা ধুনীয়া কাহিনী ষ্টিংটো মোক দিছিলে শাওনৰ মাহৰ 15 তাৰিখে কোনে দিছিলে সেইটো মই নামটো মেনশ্যন নকৰোঁ তো যোনে দিছে তেওঁ কিন্তু মোৰ ভিডিঅ' চাই তো চোৱা তুমি দিয়া ষ্টিং thank you.
আজি যদি দুই তিনি জন আছো কালি আকো এক অকলে থাকিব লাগে মানে আকো অকলে মানে কে তিনি চাই জন লগ বন্ধু এৰি পেলাই থাকিব লাগিব অকলে অকলে তো বহুত দুখ কথা মানে গাইছ হাতিও আহি আছে আর আকলে পলা আছে উপর মিনময় আছে মই এনেক সিঙ্গেল গৈ ইয়া দুটা না থাকিলে মই হাতি লগত থাকিব লাগে মানে ভালকে দেখাব নোৱাৰো আপোনাক রাতে তো যিমানে কলগছ নাখাও কিয় বাটত কঠালৰ পাত বাহৰ পাত বাহৰ গজা এই তিনিটা বস্তু ধৰিবই আজি লাষ্টটো দিন মিনময় কেনেকুৱা লাগিছে ৰাতিটো চলে বেয়া লাগছি অঁ কাজিৰঙা যাবি না তই অঁ কাজিৰঙা তই নিশ্চয় যাবি মোৰ ৰুমত থাকি দি এক মাহ তোৰ গৰম বন্ধ দিলে যাবি আৰু এতিয়া বেছি দিন থাকিব পাৰিবি অঁ ফাইনেল উঠি যাবি সি এইবছৰ বি এত পঢ়ি আছে ছায়েন্সত পঢ়ি আছে তো তই ভালকে পঢ়িবি আৰু ছায়েন্স লৈছ তো ফাইনেলটো দি পেলাই যাবি কাজিৰঙা আমাৰ পদুমণিও আছে এয়া গাইছ অথনি মই কৈছিলোঁ একজন এতিয়াই অলপ পিছতে গুচি যাব তো মিনময় এতিয়া গুচি যাব এতিয়া আমি তিনিজন আছোঁ চাইছে হাতীৰ ওপৰত পলা মিনময় আৰু মই এতিয়া মিনময় গুচি যাব আমাৰ এটা লগ বন্ধু ইয়াৰ পৰা শেষ মানে আকৌ লগ পাম কেতিয়া এক বছৰ পিছত এক বছৰ নহয় মানে আকৌ আঠ মাহ পিছত মান লগ পামে মই যাবে বেয়া চেয়া নাপাবি বাই বাই তো গাইছে নহয় এটা এটাকে ছবি লগ এৰি দিছোঁ এতিয়া কালি আকৌ তাৰ লগ এৰি দিম দৌ গাইছ হাতী গৈছে আগফালে আৰু মই গৈছোঁ পিছফালে আৰু আমাৰ মিনময় অলৰেডি গুচি গ'ল মোৰ পুনিয়াৰ ভাল লগ বন্ধুৰ ভিতৰত ইয়ে আছিলে আৰু নাৰিকলিত আছিলে চাৰি পাঁচজন সিহঁত মোৰ একদম প্ৰিয় বহুত লগৰ একদম বহুত ওচৰৰ লগৰ আছিলে তো এতিয়া সবকে টাটা বাই বাই দিলোঁ তো এতিয়া অকল পলাশেই আছে পলাশ কালিৰ পৰা গুচি যাব তাৰপিছত মই আকৌ অকলে হৈ যাম তো বহুত মিছ কৰিম এই গাঁওখনক আৰু গাঁওখনৰ মানুহকেইটাক নাৰিকলিবাসী যদি আপোনালোকে ভিডিঅ'টো চাই আছে বহুত বহুত মৰম দিয়াৰ বাবে বহুত ধন্যবাদ আপোনালোকক তো সদায় এনেকুৱা মৰম দি যাব সেইটো আশা কৰিলোঁ এইটো হৈছে দেওমনৈ আমি দেওমনৈ আহি পেলাই পালোঁ আৰু দেওমনৈ আহি হাতী ৰেষ্ট দিলোঁ আমিও কিবা এটা খাই আহিছোঁ হোটেলৰ পৰা তো এতিয়া আকৌ দেওমনৈৰ পৰা পুনৰ এবাৰ জাৰ্ণি ষ্টাৰ্ট কৰিছোঁ এতিয়া ডাইৰেক্ট হমলালৈ যাম হমলালৈ বেছি দূৰ নাই আৰু তিনি কিলোমিটাৰ আছে তো চাই থাকিব আপোনালোকে তো গাইছ আমি আহি পালোঁ হমলা আৰু এতিয়া হাতী বান্ধি দিলোঁ সন্ধিয়াই হৈ গৈছে মানে ৰাতিয়ে হৈ গৈছে প্ৰায় ছয়টা বাজে তো থেংক ইউ ফৰ ৱাচিং ব্লগ আজিলৈ ভিডিঅ'টো ইমান সমাপ্ত কৰি দিছোঁ যদি ভিডিঅ'টো চাই ভাল পালে তে নিশ্চয় এটা লাইক কৰি যাব আৰু চেনেলটো প্ৰথমলৈ ছাবস্ক্ৰাইব কৰি ন'টিফিকেশ্যনটো অন কৰি ৰাখক এনেকুৱা হাতীৰ ব্লগ আৰু আহি আছে আৰু আগলৈ আমাৰ কাজিৰঙা যোৱা জাৰ্ণি ভিডিঅ' আহি আছে লগতে আৰু দুই তিনিটা হাতী থাকিব ডাঙৰ ডাঙৰ তো বাই বাই গুড নাইট